নমস্কাৰ আজি মই তিনিবিধ অসমীয়া আলু পিটিকাৰ ৰেচিপি বনাবলৈ লৈছো তাৰ কাৰণে মই লৈছো আলু এই আলুকিটা মই এতিয়া এটা কুকাৰত ভৰাই বইল কৰি লম আৰু লগতে দি দিছো এটা কণী আৰু লৈছো এটা মিডিয়াম সাইজৰ বিলাহী এটো মই গেছতে ভালদৰে পুৰি লম এয়া ভালদৰে পুৰা হৈ গল এতিয়া মই আলুখিনি কুকাৰৰ পৰা নমাই বাকলি গুছাই এখন প্লেটত এনেদৰে উলিয়াই লৈছো এতিয়া প্ৰথমবিধ আলু পিটিকা বনাবৰ কাৰণে লৈছো এটা এফাল আলুকিটা মই এতিয়া এখন কাটা চামুচেৰে এনেকৈ ভাঙি লৈছো আৰু তাতে দিছো অলপমান পিয়াজ আৰু দিছো অলপমান মান ধনিয়া পাত ইয়াত মান ধনিয়া পাতৰ হলনি ধনিয়া পাতো দিব পাৰে নহলে বা পিয়াজৰ পাতো দিব পাৰে আৰু দিছো সোৱাদ অনুসৰি নিমখ আৰু অকণমান মিঠাতেল এতিয়া এখিনি মই ভালদৰে হাতেৰে সানি লম এতিয়া এয়া প্ৰথমবিধ আলু পিটিকা ৰেডি হৈ গল আৰু দ্বিতীয় বিধৰ কাৰণে লৈছো দুটা আলু আৰু এটা কণী এইখিনিও মই ভালদৰে সানি লৈছো চামুচখনেৰে আৰু ইয়াত দিছো অলপ মান ধনিয়া পাত আৰু অলপ পিয়াজ দিছো আৰু সোৱাদ অনুসৰি নিমখ আৰু দিছো অকণমান মিঠাতেল কেঁচা মিঠাতেলৰ গোন্ধটোৱে মেইন আৰু এতিয়া এখিনি মই ভালদৰে হাতেৰে সানি লম এয়া কণী আলু পিটিকা ৰেডি হৈ গল আৰু দ্বিতীয় বিধৰ কাৰণে মই লৈছো দুটা আলু আৰু এটা বিলাহী আৰু বাকি থকা পিয়াজখিনি আৰু লৈছো মান ধনিয়া অলপ আসলতে চামুচে হানিবলৈ দিগদাৰ হয় পিটিকা হাতেৰে হানিলেহে ভাল লাগে আৰু দিছো অলপ নিমখ অলপ মিঠাতেল দিছো এইখিনিটা খুব ভালকৈ সানি লম আৰু দিম অকণমান ভুট জলকীয়া দিলে ইয়াৰ গোন্ধটো বহুত ভাল লাগে এতিয়া এয়া দ্বিতীয় বিধ পিটিকা ৰেডি হৈ গল যদি ভিডিওটো চাই ভাল লাগিলে তেনেহলে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ